নমস্কাৰ মেধা শ্ৰেণীলৈ স্বাগতম জনাইছো। এইটো ভিডিঅ'ত আমি বহুপদ এটাৰ শূন্য বা জিৰ' অফ এ পলিনমিয়েল সেইবিলাক কেনেকৈ গ্ৰাফত প্লট কৰা হয় বা গ্ৰাফৰ পৰা সেইবিলাক কেনেকৈ উলিয়াব পাৰি সেইটোৰ ওপৰত আলোচনা কৰিম আৰু এক্সাৰচাইজ 2.12 কেনেকৈ কৰে সেইটোৰ ওপৰত আলোচনা কৰিম। তোমালোকক যদি অকল এনসাৰ লাগে তেতিয়াহ'লে আমাৰ ৱেবছাইট medasuri.com ত গ'লে তোমালোকে এক্সাৰচাইজখিনি পাই যাবা। सबसे फास्ट हमें हमारा कार्टेशियन कोऑर्डिनेट प्लेन को চাই লও কি হ'ব y o y ড্ৰেছ আৰু x o x ড্ৰেছ ক্লাস 9 ত আমি অলপ পাইছিলো তো তোমালোকে এটা জানা বুলি হেতলা আগবাঢ়িছো দে বাকি তোমালোকৰ ইয়াৰ পিছৰ যেটো চেপ্টাৰ আছে চেপ্টাৰ 3 তাত অলপ ডিটেইলকে আলোচনা কৰিম ঠিক আছে বাৰু এতিয়া চাবা কোনোবা এটা বহুপদ বা পলিনোমিয়েল তাক আমি যদি গ্ৰাফত প্লট কৰো কেনেকৈ কৰো চাম যদি গ্ৰাফত প্লট কৰো আৰু গ্ৰাফত প্লট কৰাৰ পিছত যদি সেই বহুপদ বা পলিনোমিয়েল বা গ্ৰাফ ডালে যদি x অক্ষডালক বা x এক্সিস ডালক অনলি এবাৰ কাটে ঠিক আছে তাৰ মিনিং এটো হ'ব যে এই বহুপদটো শূন্য এটা তবা নেক্সট যদি কোনোবা গ্ৰাফ ইয়াক দুবাৰ কাটি দিয়ে তেতিয়ালে ইয়াৰ মিনিংটো কি হ'ব যে এই বহুপদটো কি আছে যেটো নাম্বাৰ অফ জিৰ'স বা যেটো শূন্যৰ সংখ্যা সেইটো কি হ'ব 2 হ'ব কত কাটিছে ইয়াত আৰু ইয়াত কাটিছে ঠিক আছে এতিয়া কোনবাইল কাৰ্ভে যদি ইয়াক তিনিবাৰ কাটি দিয়ে ঠিক আছে যদি এনেকুৱা হয় যেতিয়া 1 2 3 তাৰ মিনিংটো কি হ'ব ইয়াৰ তিনটা জিৰ' আছে বস ইমানে যদি চাৰিবাৰ কাটে চাৰিটা জিৰ' পাঁচবাৰ কাটিলে পাঁচটা জিৰ' তো যেবাৰ কাটে কিমানটা জিৰ' ঠিক আছে তো এই যে থিওৰি আছে এটো এপ্লাই কৰি পেলাই তুমি এক্সাৰসাইজ 2.1 ৰ যিমানখিনি কোৱেশ্চন আছে সব কৰিব লাগে प्रॉब्लम থাকিলে আমাৰ ৱেবছাইটত যাবা তাত এনসাৰখিনি কৰি লোৱা আছে ইংলিশ মিডিয়াম আৰু আসামিজ মিডিয়াম দুইটা কাৰণে এটা চোৱা আমি কি কৰিলো গ্ৰাফ ডালৰ পৰা 0 কেটা আছে বা 0 কেটা থাকিব সেইটো আমি উলিয়াই ললো ঠিক আছে এতিয়া চাও গ্ৰাফ ডাল থাকে কেনেকৈ এতিয়া চোৱা আমি আগতে পঢ়োতে কি কৰিছিলো প্ৰত্যেকটো বহুপদক আমি কি বুলি কওঁ px বুলি কওঁ মানে হয় এটা বহুপদ ধৰা px = twice x - 4 এনে নরমাল টা ধরে আছে ঠিক আছে বাৰু এতিয়া চোৱা অকল যদি twice x - 4 থাকে এটো আমি ডাইৰেক্ট মানে এডাল আমাৰ যেডাল গ্ৰাফ আছে ইয়াত আমি প্লট কৰিব নোৱাৰো ঠিক আছে তাৰ কাৰণে কাৰণ ইয়াত কি থাকে ইয়াত y পাৰ্ট থাকে y o y ড্ৰেছ x o x ড্ৰেছ মানে x টো আমাৰ ওচৰত আছে কিন্তু y টো নাই গতিকে আমি ইয়াত ডাইৰেক্ট কাটি দিব নোৱাৰো তাৰ কাৰণে আমি কি কৰিম এটা বুদ্ধি কৰিম কি বুদ্ধি যে apx টো y বুলি ধৰি লম তাৰ মানে y = twice x - 4 বুলি লিখিম ঠিক আছে বুজি পাইছা px ৰ জায়গাত জাস্ট y লিখিছো কিয় কাৰণ হেতু যদি আমি কৰো তেতিয়াহলে আমাৰ এই কাৰ্টেशिয়ান কোঅৰ্ডিনেট প্লেনখনত আমি ইয়াত পাতিব পাৰিম আৰু পাতিলে ইয়াৰ যেটো নেচাৰ বা ইয়াৰ যেটো প্ৰকৃতি সেইটো আমি গম পাম বা ইয়াৰ শূন্যৰ যেটো প্ৰকৃতি সেইটো আমি গম পাম ঠিক আছে এতিয়া চোৱা ইয়াক আমি গ্ৰাফত প্লট কৰিবলৈ কি কৰিম আগতে ক্লাস 9 ত তোমালোকে অলপ পাইছিলা মই অকমানটো অনুকিয়া দিছো দে এটো x এটো y প্ৰথমতে কি কৰা এটো ভ্যালু 0 লোৱা 0 লোৱাৰ পিছত কি হ'ব ইয়াত মাইনাস মানে x ৰ জায়গাত 0 কাটিলে y ৰ জায়গাত -4 হয় আৰু y ৰ জায়গাত 0 কাটিলে y ৰ জায়গাত 0 কাটিলে x কিমান হ'ব 4 টো ইফালে গুচি যাব আৰু 2 मतलब 2 হ'ব ঠিক আছে তো এনেকৈ আমি বক্সটো বনাই লওঁ বক্সটো বনাই পেলাই কি কৰো এই দুটা পয়েন্ট আমি গ্ৰাফত প্লট কৰি দিম গ্ৰাফত প্লট কৰাৰ পিছত কি কৰো পয়েন্ট দুটাৰ মাজেদি লাইনডাল টানি দিম ঠিক আছে ক্লাস 9 ত কৰা বস্তু যদি নাই কৰা তোমালোকে 9 খন অকল চাব পাৰা বা ইয়াৰ পিছৰ যেটো আমাৰ চেপ্টাৰ আছে তাত আমি ভালকৈ ডিসকাস কৰিম ঠিক আছে বাৰু এতিয়া চোৱা এই y = twice x - 4 ইয়াক যদি আমি গ্ৰাফত প্লট কৰো দেখিবলৈ এডাল আমি স্ট্ৰেট লাইন পাম ঠিক আছে আৰু ইয়াত ক্লিয়াৰলি ভিজিবল কি ভিজিবল যে ইয়াৰ এটাই শূন্য আছে ঠিক আছে কিয় কাৰণ x এক্সিস ডালত ই এবাৰ কাটিছে ঠিক আছে বুজি পাইছো কিবা থাকিলে জনাবা এতিয়া নেক্সট আৰু এটা কোৱেশ্চন লৈছো সাপোজ px = 4x² - 4x + 1 ঠিক আছে এতিয়া চোৱা আগৰটো আমাৰ কি আছিল লিনিয়াৰ পলিনোমিয়েল বা ৰৈখিক বহুপদ এটো কি কোৱাড্ৰেটিক পলিনোমিয়েল অৰ দ্বিঘাত বহুপদ ঠিক আছে তো ইয়াত চাবা
এতিয়া মই কথা এটা কওঁ দেখিতে তোমাৰ দ্বিঘাত বহুপদ বিলাক কেনেকুৱা হয় দ্বিঘাত বহুপদ বিলাক তুমি যদি গ্ৰাফত প্লট কৰা সিহঁতৰ শেপটো এনেকুৱা হয় ঠিক আছে বা এনেকুৱা হয় আৰু অকণ স্পেচিফিক এনেকুৱা হয় ঠিক আছে এই যিটা শেপ ন এই শেপটোক কয় প্যারাবোলিক শেপ বা প্যারাবোলা বুলি কয় ঠিক আছে বা অধিবৃত্ত বুলি কয় ঠিক আছে তো এই প্যারাবোলিক শেপটো আমি ক'ত পাওঁ মই এখিনিতে অকমান ৰৈ দিব বিচাৰিছো ইয়াৰ এক্সাম্পল দুটামান কৈ লওঁ দেই জাষ্ট কৰা তো চাবা তোমাৰ ব্যাটসম্যান এজনে ঠিক আছে ধোনীয়ে যদি 6 এটা মাৰে ক্ৰিকেট খেলি থাকোঁতে তেতিয়া কি হ'ব বলটো এনেকৈ আহি পেলাই मतलब কি হ'ব তোমাৰ ধোনীয়ে 6টো এনেকৈ মাৰি পেলাই আহি পেলাই এনেকৈ মাৰিব নি তো ইয়াৰ পৰা উঠি গৈ পেলাই চোৱা এনেকৈ আহি পেলাই ইয়াত পালেহি ঠিক আছে তো এই যিটো পাথ বা এই যিটো ৰাস্তাটো এইটো প্যারাবোলিক বা অধিবৃত্তীয় ঠিক আছে তো কি হ'ব আমি যদি এই প্যারাবোলাটো ভালকৈ ষ্টাডি কৰোঁ বা কোৱাড্ৰেটিক ইকুৱেশ্যন বা দ্বিঘাত সমীকৰণখিনি আমি যদি অলপ ভালকৈ ষ্টাডি কৰোঁ তেতিয়া আমি কি কৰিব পাৰোঁ এই প্যারাবোলিক যিটো কাৰ্ভ আছে সেইটো ইউজ কৰি পেলাই আমি কি কৰিব পাৰোঁ যে বলটো কিমান ডিষ্টেন্সত পৰিলে ব্যাটসম্যানজনে বলটো কিমানখিনিৰ পৰা কোবাইছিল আৰু কিমান দূৰত পৰিলে সেইটো আমি কেলকুলেট কৰিব পাৰোঁ ডাইৰেক্ট নোজোকাকে মিটাৰ স্কেল নোজোৱাকে ঠিক আছে আৰু কি কৰিব পাৰোঁ যদি আমি কিমান এংগলত মাৰিছে সেইটো চাওঁ তেতিয়াহ'লে কি হ'ব বলটোৰ হাইট কিমান হ'ব পাৰে আমি সেইটো উলিয়াব পাৰোঁ বলটো কিমান দূৰত পৰিব সেইটো উলিয়াব পাৰোঁ প্লাছ বলটো যে এই গোটেই ৰাস্তাটো যে কভাৰ কৰিলে যে এইখিনিলৈকে যে কভাৰ কৰিলে এইটো প্ৰপাৰ লেন্থটো আমি উলিয়াব পাৰোঁ প্ৰপাৰ ডিষ্টেন্সটো উলিয়াব পাৰোঁ যে কিমান দূৰ সি মানে ট্ৰেভেল কৰিলে ঠিক আছে সেই গোটেইখিনি বস্তু আমি কেলকুলেট কৰিব পাৰোঁ আৰু এইখিনিৰ পৰা এইখিনিলৈ পাবলৈ বলটো কিমান টাইম লাগে সেইখিনি বস্তু কেলকুলেট কৰিব পাৰোঁ ঠিক আছে তো সেইকাৰণে ইয়াৰ এটা ফিজিকেল ইউজ আছে আমি ডেইলি লাইফতো আমি ইউজ নকৰোঁ কিন্তু ধৰা টেকনিকেলি এই বস্তুটো আমাৰ কামত আহে মানে হ'ব আৰু এটা ইণ্টাৰেষ্টিং তো এডাল চাপোজ ষ্ট্ৰেট লাইন ঠিক আছে এতিয়া মনত পেলাচোন একদম পুৰণা জামানাৰ যিবিলাক মুভি আছিলে সেইবিলাক মুভিত কি কৰে তোমাৰ ভিলেনটোৰ কাষত ডাঙৰ বডি বিল্ডাৰ এটা ৰাখে নিজৰটোক ভয় খুৱাব কাৰণে ঠিক আছে তাৰপৰা সেই ভিলেনটোৱে কি কৰে বডি বিল্ডাৰটোৱে কি কৰে তোমাৰ ৰড এডাল লয় ৰডডাল এনেকৈ লৈ পেলাই এনেকৈ পকাই দিয়ে তো চাবা চিধা ৰডডাল যেতিয়া পকাই দিব তেতিয়া শ্বেপটো এনেকুৱা হৈ যাব নেকি এগেইন এইটো কি এইটো প্যারাবোলিক শেপ ঠিক আছে তো এনেকুৱা বহুত ইউজ আছে বা বহুত বস্তু আমি দেখি থাকোঁ বাৰু এতিয়া আকৌ ঘূৰি আহিছোঁ জেগালৈ চাবা কোৱাড্ৰেটিক যিটো পলিনমিয়েল থাকিব বা দ্বিঘাত যিটো বহুপদ থাকিব সেইটো কি হ'ব তোমাৰ এক্স এক্সিছত দুটা পইণ্টত থাকিব ঠিক আছে মানে গ্ৰাফডাল কেতিয়াবা এনেকুৱা হ'ব কেতিয়াবা এনেকুৱা হ'ব ঠিক আছে তেতিয়া চোৱা কি হ'ব ইয়াৰ এটা 0 ইয়াৰ এটা 0 তাৰমানে দুটা 0 ল'ব ইয়াতে চোৱা ইয়াৰ এটা 0 ইয়াৰ এটা 0 দুটা 0 ল'ব ঠিক আছে এই দুটা কণ্ডিশ্যনৰ উপৰিও আৰু দুটা কণ্ডিশ্যন হ'ব যদি গ্ৰাফডাল এনেকুৱা হয় তেতিয়া মানে এক্স এক্সিছত যদি টাচ নকৰে বা গ্ৰাফডাল যদি এনেকুৱা তেতিয়া যদি টাচ নকৰে তেতিয়াহ'লে ইয়াৰ একো বাস্তৱ শূন্য নাই বা ৰিয়েল একো 0 নাই আমি তেনেকৈ কওঁ ঠিক আছে আৰু এটা কণ্ডিশ্যন হ'ব কি যে যদি গ্ৰাফডালে এই পইণ্টত ইয়াত এটা পইণ্টতহে যদি টাচ কৰে তেতিয়া কি হ'ব বা তেনেকুৱা যদি হয় জাষ্ট এটা পইণ্টত টাচ কৰি উভতি গুচি যায় তেতিয়া কি হ'ব তেতিয়া চোৱা তেতিয়া শূন্য এটাই হ'ব তাক আমি খালি দুবাৰ লিখোঁ মানে কেনেকুৱা ধৰণৰ কেছ সাপোজ অলপ আগত আমি যেটো লৈছিলোঁ কি লৈছিলোঁ যে px ইকুৱেল টু 4x স্কোয়ার মাইনাস 4x প্লাস 1 ঠিক আছে তো ইয়াৰ শূন্য উলিওৱা আৰু 4x স্কোয়ার মাইনাস 4x প্লাস 1 ইকুৱেল 0 এই সমীকৰণটো সমাধান কৰা একেই কথা এইটো ক'ত পালোঁ আমি ক্লাছ 9ত পাইছিলোঁ ঠিক আছে তো সেইকাৰণে আমি কি কৰিম এইটো ইকুৱেল টু 0 লিখিম এতিয়া চোৱা এইটো আমি ফাইণ্ড কৰি চাম কি হ'ব তোমাৰ এইটো হ'ব টুৱাইচ x হোল স্কোয়াৰ মাইনাস 2 ইনটু টুৱাইচ x প্লাস 1 স্কোয়ার ইকুৱেল 0 implies twice x minus 1 whole square equal 0 implies twice x minus 1 into twice x minus 1 equal 0 factorize কৰিছোঁ আমি এনেকৈ পাম এতিয়া আপোনাৰ বাবে মই মুছি দিছোঁ 12
পিছৰ পইণ্টটো পিছৰ লাইনটো কি twice x minus 1 equals 0 or নাইবা twice x minus 1 equals 0 এই দুইটাকে আমি সেপারেট কৰি দিম ঠিক আছে তাতে কি লিখিম implies twice x equal to 1 implies x equal to half or তোমালোকে নাইবা লিখিবা দেই equal 0 implies x equal to half তো সোয়া ইয়াত কি পালো আমি x equal to half পালো x equal to half পালো তো এনেকুৱাই কন্ডিশন হয় যেতিয়া তোমাৰ এই কোঅৰ্ডিনেট প্লেনখনত যদি এটা পইণ্টলৈকে টাচ হৈ যায় px equal to বা px ৰ জায়গাত যদি আমি y লিখো y equal to 4x squared minus 4x plus 1 এটুক যদি আমি কাৰ্টেছিয়ান কোঅৰ্ডিনেট প্লেনত প্লট কৰো তেতিয়াহ'লে গ্ৰাফডাল এনেকুৱা হ'ব এতিয়া নেক্সট আমি আহিলো কিউবিক পলিনোমিয়াল বা দ্বিঘাত বহুপদীয় একো কেছ নাই এনে নরমালি তোমার গ্রাফডাল লিখিবলৈ অলপ এনেকুৱা হয় মানে তিনটা পইণ্ট আছে ঠিক আছে 1 2 3 খালি তাৰ যিখিনি ভ্যালু সেইখিনিৰ ওপৰত ডিপেন্ড কৰি পেলাই গ্ৰাফডাল চেঞ্জ হ'ব পাৰে মানে চোৱা মই ইয়াত এনিমেশনটা দেখাই দিছো তো এনেকুৱা ধৰণে কি হ'ব পাৰে তোমাৰ গ্ৰাফডাল চেঞ্জ হ'ব পাৰে তো হেয়া আছিলে মেইন বস্তুখিনি যিখিনি মোটামুটি বস্তু ক'ব লাগে সেইখিনি মই ইতিমধ্যে কভাৰ কৰিছো যদি কিবা থাকি গ'ল বুলি ভাবা কমেন্ট বক্সত জনাবা ইয়াৰ পিছৰ ভিডিঅ'ত আমি বহুপদৰ শূন্যবিলাক বা পলিনোমিয়ালৰ যিবিলাক 0 আৰু ইহঁতৰ যিবিলাক কোএফিচিয়েন্ট আছে বা যিবিলাক সহগ আছে সেইবিলাকৰ লগত কেনেকৈ ৰিলেটেড সেইটোৰ ওপৰত আলোচনা কৰিম ভিডিঅ'টো হেল্পফুল হ'লে কমেন্ট বক্সত জনাবা লাইক কৰি দিবা শ্বেয়াৰটো তোমালোকৰ কথা বাকি আজিলৈ আহিছো থ্যাংক ইউ সো মাচ